হে গাইজ ৱেলকাম বেক টু মাইটিউব চেনেল ব্লগাৰ মিন মইটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে হয়তো আপোনালোকে ভিডিঅ'টোৰ থামনিল আৰু টাইটেল দেখি কেচ কৰিব পাৰিছে আচলতে ভিডিঅ'টো কি হ'ব গৈ আছে য়েছ এটা নতুন কাম আৰম্ভ কৰিব বিচাৰিছোঁ বানপানীৰ মাজত এইফালে দেখিছে আপোনালোকে চাৰিওফালে বানপানী শ্বুটিং স্পটলৈ বৰ্তমান গৈ আছোঁ শ্বুটিং স্পট পামেই আৰু পালোঁৱেই আৰু আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব আৰু চেনেলটো নতুন হৈ যদি ছাবস্ক্ৰাইব কৰিব তো চাইদা শ্বুটিং কৰিব আহি কিনে ইয়াৰ অৱস্থা মানে আমাক বানপানীৰে শ্বৰ্ট লাগে দুটামান সেইকাৰণে অকণমান চেক কৰি থকা হৈছে কিমান দ আছে কি আছে এইফালে দেখিছে সকলো আছে সেয়া এইফালে ৰাস্তাটো পানী হৈ আছে আমি এনেকৈ আহিছোঁ বাৰু বেছি পানী হোৱা নাই বাৰু ইয়াত কিন্তু এইফালে পথাৰ ন পূৰা বহুত বেছি পানী হৈ আছে আৰু এইফালেও ডুবি আছে পূৰা একদম আমি সকলো এতিয়া শ্বুটিং কৰিবৰ কাৰণে আহিছোঁ এটা নতুন কনচেপ্ট আপোনালোকৰ মাজলৈ চাৰিআলি চামেলী পিছতে আহি আছে নামটো ৰিভিল কৰোঁনে নকৰোঁ ভবা নাই এতিয়াই কৰোঁনে নকৰোঁ তাকে ভাবিছোঁ কি কয় কনচেপ্টটো কেনেকুৱা হ'ব ফাইন ফাইন হ'বনে ফাইন এইবাৰতো হ'ব এইবাৰ ফালি দিয়া যাব এইবাৰ ফালি দিয়া যাব গতিকে আমি আছোঁ চাৰিআলি চামিলিৰ মানে সপোন ক্ৰিয়েচনৰ টিম সকলো আছোঁ তো চাও এইবাৰ কি হয় কামটো ভাল হ'ব যেন লাগিছে বাকীখিনি আপোনালোকৰ ওপৰত কিমান দূৰ সফল হওক আপোনালোকে চাব লাগিব আপোনালোকে আশীৰ্বাদ কৰিব লাগিব আপোনালোকে চালে আমি ভাল কিমান কৰিছোঁ বেয়া কিমান কৰিছোঁ সকলোবিলাক গম পাম ত' সেয়াই আৰু চাই থাকিব ডি অ'পি চানা বৰ্তমান এয়া চেক কৰি আছে কিমান পানী হৈছে কাৰণ কেমেৰা ধৰিব লাগিব ন কেনে মনৰ অনুভৱ কেনে পানীত চট ল'বা আজি আৰু এটা বস্তু মানে বহুত দিন বৰষুণ দিলে ন বৰষুণ দিয়াৰ পিছত দেখিছেনে এই ৰ'দটো বহুত বেছি গৰম লাগে মানুহ নামিছা মানুহ নামিছা প্ৰথমটো তুমি নামিছাচোন কিমান দূৰ মানস <laughs> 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 কোম্পানীৰ মাজত নতুন কনচেপ্ট নতুন এক্টৰ কণ্ঠ লেংটি ভালে আছে শ্বুট চলি আছে খুব সুন্দৰকৈ আৰু আৰম্ভণি কণ্ঠ লেংটিত প্ৰথমটো চট ইয়াৰ লৈ থকা হৈছে বানপানীৰ মাজত আচলতে জিপিন দা বাকী ভাল লাগিছে না চুটিটো চাই ভাল লাগি আছে আৰু গৰমৰ কাৰণে বাহিৰত ইমান বেছি গৰম এই গৰমৰ কাৰণে গাড়ীত মানে ইয়াত চায়া নাই গোটেই ওচৰত তো সেইকাৰণে গাড়ীতে বৈ লৈছোঁ সপোনৰ পৰা আৰু কথাটো সেইটো আৰু চাই থাকিব আপোনালোকে শেষলৈকে নতুন প্ৰজেক্ট নতুন আশা নতুন চিন্তা গৈছে আৰু ন উদ্যমেৰে

ত' হঠাৎ কামটো একচুৱেলি আমাৰ ষ্টাৰ্ট কৰিবলগা হ'ল আচলতে মানে ভবা নাছিলোঁ আজি যে কামটো ষ্টাৰ্ট হ'ব মানে যিহেতু বানপানী চিটুৱেশ্যন বানপানী চিটুৱেচনটো মানে আমাক লাগে ত' সেইকাৰণে যদি বানপানী কমি যায় তেতিয়া মানে এই শ্বটখিনি নহ'ব ত' সেইকাৰণে এতিয়া শ্বটখিনি লৈ ধৰিছোঁ বাকী আমাৰ শ্বুটিং জুলাইৰ এক তাৰিখ মানৰ পৰা আৰম্ভ হৈ যাব ত' তেনেকুৱা আৰু শ্বুটিং আমি ফুল শ্বুটিং লিখি জুলাইৰ এক তাৰিখৰ পিছত কৰিম আৰু ত' তেনেকুৱা আমাৰ শ্বুটিং তাত চেছ হ'ল এতিয়া খুব সুন্দৰকৈ তাৰপৰা আহিলোঁ আহি এতিয়া অকণমান সময় পায় হেনো চাহ খোৱাই ইয়াতে এইখনত গোটেইকেইজন চাহ খাবৰ কাৰণে ইয়াত বহিছোঁ আৰু টি চাৰ অৱস্থাটো এবাৰ মই দেখুৱাই দিছোঁ এয়া চাওক হাতৰ অৱস্থা চাওক কেলেকুৱাত অৱস্থা সেয়া

গতিকে বেটাৰ অপচন সদায় বিচাৰি আছো মিনময় দীঘা যিদিনাই বেটাৰে অপচন পাই যাম সেইদিনা মিনময় দিকাই হাৱা হাৱা হৈ যাব অলপ আনিছে সুবিধা দিব ভৱিষ্যতৰ দিনত আৰু সুবিধা পাবা পাবা হা অ গৰম গৰম চিঙৰা সকলোৱে উপভোগ কৰিছে পৰিৱেশন কৰিছে সকলোৱে নেকি পুৰা পানী মুকুন্দৰ সেই অঞ্চলটো পুৰা ডুবি এইবিলাকৰ কেনেকুৱা এটা মানে অৱস্থা হৈছে চাওক এইফালে পানী এই পানী এই পানীৰ মাজত বটল এটা পাইছে সেই বটলটোত গোটেইবিলাক উঠি আছে এয়া চাওক মানুহ বৰ্তমান এনেকুৱা অৱস্থা হৈছে চাওক পৰুৱাৰ যিটো অৱস্থা হৈছে সেইটো কিছুমান জেগাত মানে মানুহৰ সেইটো অৱস্থা হৈ আছে চবেই মথাউৰি পাৰে পাৰে তেনেকৈ আছে মথাউৰিত আছে ক'ৰবাত আছে ঘৰ দুৱাৰ এৰি ত' সেয়াই আৰু হয় নাই এতিয়া আমি আহিছোঁ এয়া আমাৰ আমার পরিবেশ বর্তমান কিনা এটা ভিডিও বনাবৰ কারণে আহিছে ইয়াতে তারপিছা পানি দেখি চারিও ফলে তারপরে এই অদ্টা তাতে আছে কিন্তু শুট করে আলিল্যুট করে এ জ্বালা খাই আস বৰ্তমান জ্বালা মানে কি এই তাই বলে কিবা ভিডিও করে বোলে কে কিন্তু কেনা ভালো নেবা মই ভিডিঅ'ত কৈছো এই আমাৰ ইহঁত গ'ল ইহঁতৰ আচ্ছা সেইটো সেইকাৰণে তাই দেখিছে ইয়াতে জোক চোক এইবিলাক পানী তাইক নসজুৱাব নাই সজুৱাব সেই পানীৰ মাজত তাই সেনেকে আছে আৰু মইতো আছোঁ সেনেকে ত' এতিয়া চাই লওঁ তাই কি কৰে কি নকৰে আপোনালোকে তাইৰ মিনি ব্লগত দেখিবলৈ পাব এইবিলাক বস্তু ত' চাই কি বৰ্তমান আছোঁ আমি মোৰ গাঁৱত একচুৱেলি মোৰ ঘৰটো হৈছে এই সেইফালে সেইফালে মোৰ ঘৰটোত দেখিছে এইয়া সেইটো হৈছে মোৰ ঘৰ আৰু এইখন এই ৰাস্তাটো যোৱা বছৰ যোৱা বছৰ আগৰ বছৰ জলমগ্ন হৈ আছিল এইবাৰ এইবাৰ এইবছৰ বাৰু নাই এইবছৰ বাৰু অকণমান কমি আছে তথাপিতো এই ৰাস্তাটো দেখিছেনে এই এইটো হৈছে আমাৰ গাঁৱৰে ক্লাব এটা এই এই ৰাস্তাটো দেখিছে এই ৰাস্তাটোত কেনেকুৱা অ' কি চালিয়া এটা হৈ আছে অ তাকে চাওক আমি চট লৈ আছো বৰ্তমান এটা খোজকাঢ়ি মজা লাগে মাটিতে আকৌ তাইত তলৰ তলৰ মাটিটো টাইট কি চালি এটা হৈ আছে হা বেকাৰ আমি টেনশ্যন ল'বই নালাগে ফূৰ্তি পাইছি ৰে

আমি লোকেশ্যন বিচাৰি বিচাৰি আহি পালোঁ আমি আপোনাৰ এয়া ঔতলা বুলি এটা জেগা কয় শিঙালপাৰাৰ ওচৰত আছে ঔতলা তো আমি কণ্ঠলেংটিৰ কাৰণে লোকেশ্যন বিচাৰিছোঁ এটা নিভাছ গাঁৱৰ পৰিৱেশ এটা বিচাৰি আছোঁ তো ইয়াতে চালোঁ কিন্তু ৰাস্তাবিলাক প্ৰায়ভাগ আজিকালি কেঁচা ৰাস্তা নায়েই চব দেখিছেনে এইবিলাক পকা চকা কৰিবৰ কাৰণে ৰেডি প্ৰায় তো এনেকুৱা আমাক একচুৱেলি মাটিৰ ৰাস্তা এটা বিচাৰিছোঁ আমি আৰু এনেকুৱা মন্দিৰ এটা বিচাৰিছোঁ মন্দিৰটো বাৰু হৈ যাওঁ মন্দিৰটো পাইছোঁ বাৰু আৰু এইফালে এইফালে এটা পৰিৱেশ আছে বাৰু এইফালে আগত অকণমান আছে পৰিৱেশ গাঁৱৰ সেই পৰিৱেশটো ভাইভছ আগৰ যিটো ভাইভছ আমি যিটো বিচাৰি আছোঁ গাঁৱৰ আগৰ যি নিভাঁজ পৰিৱেশ গাঁৱৰ পৰিৱেশ সেই পৰিৱেশটো বিচাৰি আছোঁ গতিকে চাওঁ কি হয় যদি মই ক্লিপছ লৈ লওঁ ইয়াৰে কেনেকুৱা কি হয় যদি ডাইৰেক্টভাৱে বিচাৰে তেতিয়াহ'লে নিশ্চয় আমি ইয়াত শ্বুট কৰিম অতি শীঘ্ৰে আজি যিহেতু আপোনালোক গমেই পালে আমি আৰম্ভ কৰিলোঁ মহ মানে একদম অনুস্ত আৰু তাতে জুলাই মাহত পুৰাম চামিলে শেষ কৰিব লাগে মানুহে বিচাৰ বিলাকো আমি সেইটোয়ে মানুহ

চাওঁ বাৰু কি হয় ভাল লাগিছে এইটো পৰিৱেশো ভাল লাগিছে বেয়া লগা বুলি কোৱা নাই ইয়াত পূজাও হয় ইয়াত এইটো দেৱ বাহাগৰি থান বুলি কয় থান ন দেৱালয় তো আজিলৈ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ আশা কৰিলোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল পালে আৰু এনেকুৱা কামৰ ইনফৰ্মেশ্যন এইটো চেনেলত আহি থাকিব আৰু যদিহে আপোনালোকে এতিয়াও মিনমৰ এক্টিং ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখিব তো আজিলৈ বিদায় জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ'টো আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই জয় আই অসম কি পথ চিং ব্লগাৰ মৃণ মই